Hai coi đi. Hai coi. Hai cái quả hai đi coi. তুমি কি খাসায়া নাম খাতছো দে বার্থডে কি খাওয়াবা তুমি কইদিয়া কুলামু কই খাওয়াবা হ্যাপি বার্থডে রাখিবা বলি কদে ক না মারা নাকি ও বেয়া পাসা কি ছ হ্যাঁ দত ভাটি নাই আও কি খাবে গুড মর্নিং গুড মর্নিং গুড মর্নিং আজি আমাৰ ধুনু বাৰ্থডে সকলোৱে আশীৰ্বাদ কৰিব ধুনু বাৰ্থডে যিহেতু প্ৰস্তুতি চলি আছে চব্জি বনাইছে সবফালে সব কামত লাগি আছে আৰু এয়া বাৰ্থডে গাল বহন চোৱা তেখেতৰ মুখেই নোলায় আমাৰ ছোৱালীজনীক আশীৰ্বাদ কৰিব সকলোৱে ভালে কৌশলে যাতে ডাঙৰ হয় এফালে এয়া ভনখুৰীয়াৰ জেঠাইৰ পৰা ৰুটি বেলি আছে এয়া আধাই বনাই থৈছে আৰু এফালে বায়ে বনাই আছে ৰুটি মোন এফালে চা কেকটো কোনে আনে আনিব এতিয়া হেল্ল' পজ দি আছে মোক কিতাপ কি হ'ল যোৱাইনে নহয় এনেনে গৈছো মই সুধি দিম ৰ'ব ফোন কৰি মই দোকানখনৰ ল'ৰাটো মোৰ চিনাকি কি বনাইছা মাংস নিচিনা লগা নাই নিচিনা লগা নাই ভাত জেঠাই ভোক লাগিছে বাৰ্থডে গাৰ্ল ক'লে গ'ল বাৰ্থডে গাৰ্ল ফুলে টোপনি উতলি আছে চব্জি পুৰা বাৰ্থডেৰ প্ৰস্তুতি চলি আছে মজাকে এয়া বহুত দিনৰ মূৰত ঘৰ সোমাইছেহি সবফালে সব কামত ব্যস্ত হৈ আছে ভাল লাগিছে নে ৰুটি বনাই ভাল লাগিছে গৰম বুটো কেনেকুৱা পৰিছে গৰমটো বঢ়িয়া বাৰ্থডে বুলি আজি বাৰ্থডে গাৰ্ল উঠি গ'ল হাই কৈ দিয়া নকয় টোপনিৰ পৰা উঠি আহিছে যদি হোৱাই নাই ৰুটি হ'ব হ'ব মই নাথাকিলেও হ'ব হেপি বাৰ্থডে টু ইউ হেপি বাৰ্থডে টু ইউ হেপি বাৰ্থডে ডিয়াৰ চিংকি হেপি বাৰ্থডে টু ইউ
মাইলা কত করে তিন সবকে যায় পাঁচ খাই দিও আপনার হ্যাঁ পাঁচ খাই দিও মঞ্জিলক লগতে খুৱাই দিয়া এখন মঞ্জিলা অথনি উঠিলে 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 ভিডিও বনাই আছো গাল খাম পাতি দে খানি দিবা দে অকমান কাটি কাটি দি দে পিছে কাটি কাটি দি দে আইও আমন জীবনকে বহি আছে সৌফালে সেয়া খোৱা বোৱাত লাগি আছে চব খাই আছে আৰু মজা আছে আমাৰ বাৰ্থডে গাৰ্ল সেয়া খেলি আছে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আপোনালোক সকলোকে ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে আৰু আমাৰ ছোৱালীজনীক আশীৰ্বাদ কৰিব যাতে তাই সোনকালে ডাঙৰ হয় আৰু ইমান ধুনীয়াকৈ নাচিছে আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক আৰু কমেণ্ট এটা কৰি দিব কে হেউ